হাই ফ্ৰেণ্ডছ, কেনেকৈ ভালনে? আশা কৰোঁ আপোনালোকৰ ভালে আছে। মই ধীৰাজ, ধীৰাজ অসমলৈ আকৌ এবাৰ স্বাগতম জনাইছোঁ। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকক আটাইকেইটা অনুৰোধ জনাইছোঁ, যদি মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে বেল আইকনটো দবাই দিব যাতে মোৰ কোনো ন'টিফিকেশ্যন মিছ নকৰে। আপোনালোকে আজিৰ সময়ত হয়তো ইউটিউবত নতুবা বিভিন্ন ধৰণৰ ছ'চিয়েল মিডিয়াত এনেধৰণৰ ভিডিঅ' পায় যিবিলাক ভিডিঅ'ত নেকি তেওঁলোকে কয় যে এইটো টেবলেট খোৱাৰ পিছত আপোনালোকে ঘোঁৰাৰ দৰে ৰানিং কৰিব পাৰিব, নতুবা এইটো এক্সাৰচাইজ কৰাৰ পিছত আপোনালোকে ঘোঁৰাৰ দৰে ৰানিং কৰিব পাৰিব। কিন্তু প্ৰকৃত অৰ্থত এটা টেবলেট নতুবা এক্সাৰচাইজ এটা কৰাৰ পিছত ঘোঁৰাৰ দৰে ৰানিং কৰিব পাৰিব নেকি? কেতিয়াও নোৱাৰে, নেভাৰ। এইটো আপোনালোকে এনেধৰণৰ প্ৰলোভনৰ পৰা আপোনালোকে আঁতৰি থাকিব পাৰিব। কিন্তু য়েছ, আপুনি ঘোঁৰাৰ দৰে ৰানিং কৰিব পাৰিব। কেতিয়া পাৰিব সেই কথাখিনি আজি আপোনালোকৰ লগত আলোচনা কৰিম। সেই কথাখিনিৰ ওপৰত গুৰুত্ব দি মই এই ভিডিঅ'টো আজি বনাইছোঁ। গতিকে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। ঘোঁৰাৰ দৰে ৰানিং কৰিবলৈ হ'লে আপোনালোকে কেইটামান কথাৰ ওপৰত গুৰুত্ব দিব লাগিব, কেইটামান নিয়ম কানুনৰ ওপৰত গুৰুত্ব দিব লাগিব। সেই নিয়ম কানুনকেইটা আজি আপোনালোকক ক'ম, আৰু সেইকেইটা যদি আপোনালোকে নিয়ম কানুন মানি প্ৰেক্টিচ কৰে তেনেহ'লে এটা সময়ত আপোনালোকে ঘোঁৰাৰ দৰে ৰানিং কৰিব পাৰিব। ঘোঁৰাৰ দৰে ৰানিং কৰিবলৈ হ'লে আপোনালোকে কিছু ধৈৰ্য ৰাখিব লাগিব। এনেকুৱা নহয় যে আজি প্ৰেক্টিচ কৰিছোঁ আৰু কালি আপোনালোকে ঘোঁৰাৰ দৰে ৰানিং কৰিব লাগিব। ধৈৰ্য ৰাখিব লাগিব। ঘোঁৰাৰ দৰে ৰানিং কৰিবলৈ হ'লে প্ৰথম কথাটো হৈছে আপোনালোকৰ কনচিষ্টেঞ্চি, নিৰন্তৰতা। আপোনালোকে প্ৰেক্টিচত নিৰন্তৰতা আনিব লাগিব। যে আপোনালোকে জানে যে যিবিলাক ডাঙৰ ডাঙৰ এথলেট তেওঁলোকে এটা এটা ছেকেণ্ড, এক ছেকেণ্ড কমাবলৈ ৰানিঙত কিমান সময়ৰ প্ৰয়োজন হয়, হয়তো কিছুমানৰ এবছৰ দুবছৰলৈকে লাগি যায়। গতিকে তেওঁলোকৰ কনচিষ্টেঞ্চি এটা ৰাখে, সেইবাবে তেওঁলোকে ইমান সময় প্ৰেক্টিচ কৰা স্বত্তেও তেওঁলোকে ভাগৰি নাযায়, তেওঁলোকে মনৰ দুৰ্বলতা কেতিয়াও নানে, এই কনচিষ্টেঞ্চিটো ৰাখে তেওঁলোকে। সেইকাৰণে তেওঁলোকে এটা সময়ত গৈ লক্ষ্যত উপনীত হ'ব পাৰে। গতিকে আপোনালোকে কনচিষ্টেঞ্চি শব্দটোৰ বহুত অৰ্থ থাকে, যে কনচিষ্টেঞ্চি অকল নিৰন্তৰতাই নহয়, বহু অৰ্থ আছে। কিন্তু আপোনালোকে বুজি লওক যে নিৰন্তৰতা তাৰ মানে হৈছে কি, আপোনালোকে আজি প্ৰেক্টিচ কৰিছোঁ, কালি প্ৰেক্টিচ কৰা নাই, পৰহি কৰা নাই, আৰু দুদিনমান পিছত কৰিছোঁ, এনেকুৱা নহয়। আপোনালোকে প্ৰেক্টিচত নিৰন্তৰতা আনিব লাগিব। আজি কৰিছোঁ, কালিও কৰিছোঁ, সদায় নতুন কিবা এটা শিকিবলৈ চেষ্টা কৰিব লাগিব। সদায় নতুন কিবা এটা যিটো বস্তুৰে আপোনালোকৰ ছাকচেছ হয় সেই এক্সাৰচাইজটো আপোনালোকৰ প্ৰতি গুৰুত্ব দিব লাগিব। তাৰ ওপৰত গুৰুত্ব দি আপোনালোকে প্ৰেক্টিচসমূহ আগবঢ়াই নিব লাগিব। স্মাৰ্ট ট্ৰেইনিং এটা কৰিব লাগিব। যেনেধৰণে আপোনালোকে হয়তো মই যিটো এক্সাৰচাইজ কৰিছোঁ সেই এক্সাৰচাইজটো কৰাৰ ফলত মই কিবা এটা উপকাৰ পাইছোঁ, হয়তো আপুনি নেপাবও পাৰে। গতিকে আপোনালোকে কেনেধৰণৰ ট্ৰেইনিং কৰাৰ ফলত আপোনালোকে যে উপকৃত হৈছে সেইখিনি গুৰুত্ব দিব লাগিব। স্মাৰ্টলি আপোনালোকে সেইখিনি গুৰুত্ব দিব লাগিব। আপোনাৰ বডিটো কোনখিনি এক্সাৰচাইজ অবজাৰ্ভ কৰিছে, যিখিনি এক্সাৰচাইজ কৰাৰ ফলত আপোনালোকৰ পাৰফৰ্মেঞ্চ বাঢ়িছে, সেইখিনিৰ ওপৰত গুৰুত্ব দিব লাগিব। আপোনালোকে নিৰন্তৰভাৱে আপোনালোকে এটা গতি প্ৰেক্টিচ কৰি থাকিব লাগিব, ধৈৰ্য ৰাখিব লাগিব, তেতিয়াহে আপোনালোকে ঘোঁৰাৰ দৰে ৰানিং কৰিব পাৰিব। দ্বিতীয় কথাটো হৈছে আপোনালোকৰ ৱৰ্কআউট এখনৰ ওপৰত গুৰুত্ব দিব লাগিব, যে এখন ভাল ৱৰ্কআউট। আপোনালোকে হয়তো বহুতে কি কৰে যে আজি ৰানিং কৰিছোঁ যে 3.2 কিলোমিটাৰ, কালি গৈও আকৌ 3.2 কিলোমিটাৰ ৰানিং কৰিছোঁ, পৰহিও সেনেকুৱা ধৰণে ৰানিং কৰিছোঁ, এইটো আপোনালোকে স্মাৰ্ট ৱৰ্কআউট বুলি নকয়। ৱৰ্কআউট হ'লে তাত থাকিব লাগিব আপোনালোকে ষ্ট্ৰেংথৰ ওপৰত গুৰুত্ব দিব লাগিব, ইণ্ডুৰেঞ্চৰ ওপৰত গুৰুত্ব দিব লাগিব, আপোনালোকে স্পীড ৱৰ্কৰ ওপৰত গুৰুত্ব দিব লাগিব। গোটেইখিনি মিলাই যদি আপোনালোকে ৱৰ্কআউটখন কৰে, বনাই লয় বা কাৰোবাক সোধে, আপোনালোকে হয়তো ফ'ল' কৰিব পাৰে। ভাল আপোনাৰ ডিষ্ট্ৰিক্টত হয়তো আপোনালোকৰ টিচাৰ থাকিব পাৰে এথলেটিক্সৰ, নতুবা যিকোনো টিচাৰ, NIS কোৱালিফাইড, নতুবা আপোনালোকৰ স্কুলটোত টিচাৰ থাকে, তেওঁলোকক সুধি কিনে এখন ৱৰ্কআউট ল'ব পাৰিব। আৰু যদি আপোনালোকে তেনেধৰণে নলয় তেনেহ'লে মোৰ চেনেলটোত বিভিন্ন ধৰণৰ মোৰ ৱৰ্কআউট ৰাখিছোঁ, সেইখিনিও ফ'ল' কৰিব লাগিব। কিন্তু এনেকুৱা নহয় যে পাৰ্টিকুলাৰ এই এক্সাৰচাইজসমূহ প্ৰত্যেককে যে আপোনালোকৰ এই ৱৰ্কআউটসমূহ প্ৰত্যেককে যে আপোনালোকৰ লাভ হ'ব তেনেকুৱা নহয়। মানুহৰ হিউমেন বডি অনুযায়ী ৱৰ্কআউট দিয়া যায়। গতিকে মই ভাবোঁ যে আপোনালোকে ফ'ল' কৰক এনেধৰণৰ ৱৰ্কআউট যিখিনি আপোনালোকক লাভান্বিত কৰে, এনেধৰণৰ ৱৰ্কআউট ফ'ল' কৰক। যাত আপোনালোকে, মই এইখিনিয়ে ক'ব বিচাৰিছোঁ যে য'ত আপোনালোকৰ ষ্ট্ৰেংথৰ ওপৰত গুৰুত্ব দি আপোনালোকে ইণ্ডুৰেঞ্চৰ ওপৰত গুৰুত্ব দিয়ক, য'ত আপোনালোকৰ স্পীডৰ ওপৰত গুৰুত্ব দিয়ক, এনেধৰণৰ এটা ভাল ৱৰ্কআউট আপোনালোকে ফ'ল' কৰক। যিখিনি ৱৰ্কআউট আপোনালোকে কমপ্লিট নকৰাকৈ কেতিয়াও গ্ৰাউণ্ডৰ পৰা নাহিব। আপোনালোকে ধৈৰ্য ৰাখক, এনেধৰণে ধৈৰ্য ৰাখি প্ৰেক্টিচটো কৰক। প্ৰেক্টিচ কৰিলে আপোনালোকে এটা সময়ত গৈ মুঠতে ভাল পাৰফৰ্মেঞ্চ দিব পাৰিব, ঘোঁৰাৰ দৰে দৌৰিব লাগিব। আৰু তৃতীয় পইণ্টটো হৈছে আপোনালোকৰ ডায়েট, খোৱা লোৱাৰ প্ৰতি গুৰুত্ব দিয়ক। যদি খোৱা লোৱাৰ প্ৰতি গুৰুত্ব নিদিয়ে তেনেহ'লে আপোনালোকে কেতিয়াও পাৰফৰ্মেঞ্চ নাবাঢ়ে। গতিকে খোৱা লোৱাৰ ওপৰত আমি কি হ'ব লাগে, আমি কি কি খাওঁ,
সাধাৰণতে আমি প্ৰটিন খাওঁ, কাৰ্বহাইড্ৰেট খাওঁ, ফেটছ খাওঁ, নতুবা খনিজ লৱণ, পানী, এনেধৰণৰ গোটেইখিনি তত্ত্ব আমাৰ শৰীৰক প্ৰয়োজন হয়। কিন্তু আমাক আটাইতকৈ প্ৰয়োজন হয় যেতিয়া আমি হাৰ্ড ৱৰ্ক কৰোঁ তেতিয়া প্ৰটিন আৰু কাৰ্বহাইড্ৰেটৰ প্ৰয়োজন হয়। এই প্ৰটিন আৰু কাৰ্বহাইড্ৰেট চ'ৰ্চটো আপোনালোকে অকণমান বঢ়াই দিয়ক, তেনেধৰণৰ খাদ্য খাওক। তেনেধৰণৰ খাদ্য খালে আপোনালোকৰ পাৰফৰ্মেঞ্চটো এটা গতিত বাঢ়িব আৰম্ভ কৰিব। আপোনালোকে এটা সময়ত গৈ মতে খৰাৰ দৰে ৰানিং কৰিব পাৰিব। গতিকে আপোনালোকে সুন্দৰ এটা ডায়েট প্লেন ব্যৱহাৰ কৰক, ডায়েট প্লেন ফ'ল' কৰি কিনে ৱৰ্কআউটসমূহ কৰিবলৈ চেষ্টা কৰক। আৰু তৃতীয় পইণ্ট, চতুৰ্থ পইণ্টটো হৈছে আপোনালোকৰ ৰেষ্ট। আপোনালোকে ৰেষ্ট লওক, সুন্দৰভাৱে ৰেষ্ট ল'ব লাগিব। 6-7 ঘণ্টা আপোনালোকে ৰেষ্ট কৰিবলৈ চেষ্টা কৰক। যদি 7-6 ঘণ্টা আপোনালোকে ৰেষ্ট লয় তেনেহ'লে বডিটোৱে আপোনালোকৰ ৰিকভাৰী কৰিব। যিমানখিনি আপোনাৰ কষ্ট কৰে সেই কষ্টখিনি আপোনালোকে ৰিকভাৰী কৰিব পাৰিব। যদি আপোনালোকে ৰেষ্ট নলয়, আপোনালোকে যদি নুশুৱে, তেনেহ'লে আপোনালোকে কেতিয়াও ৰিকভাৰী নকৰিব। আপুনি আৰু নতুনকৈ ট্ৰেইনিং কৰিবলৈ কেতিয়াও প্ৰস্তুত নহ'ব। গতিকে আপোনালোকে ৰেষ্ট লওক, ৰেষ্ট ল'লেহে আপোনালোকে পাৰফৰ্মেঞ্চ ইনক্ৰিজ কৰিব পাৰিব। গতিকে মই আপোনালোকক ক'ব খুজিছোঁ যে এইখিনি বস্তু আপোনালোকে ফ'ল' কৰক। এইখিনি বস্তু ফ'ল' কৰাৰ পিছত আৰু তিনিটা কথা মনত ৰাখিব। সেই তিনিটা কথা হৈছে আপোনালোকে শাৰীৰিক আৰু মানসিক আৰু আধ্যাত্মিকভাৱে আপোনালোকে প্ৰস্তুত হ'ব লাগিব। যদি শাৰীৰিক, মানসিক আৰু আধ্যাত্মিকভাৱে আপোনালোকে যিদিনা প্ৰস্তুত হ'ব সেইদিনা আপোনালোকে জানিব যে ঘৰাৰ দৰে দৌৰিবলৈ আৰম্ভ কৰিব। শাৰীৰিকভাৱে কেনেকৈ, যেতিয়া শাৰীৰিকভাৱে আপোনালোকে প্ৰস্তুত হ'ব তেতিয়া যিকোনো প্ৰতিযোগিতাৰ বাবে আপুনি সাজু হৈ থাকিব পাৰিব। আৰু যদি আপোনাৰ মানসিকভাৱে প্ৰস্তুত হয় তেনেহ'লে শান্তি আৰু আনন্দ অনুভৱ কৰিব, আপোনালোকৰ কনফিডেন্স পাব। আৰু যদি আপোনালোকে আধ্যাত্মিকভাৱে প্ৰস্তুত হয় তেনেহ'লে ভগৱান বা আল্লাই বনোৱা প্ৰতিটো ৰুলছ ফ'ল' কৰিবলৈ বা সেই ৰুলছৰ প্ৰতি আপোনালোকৰ বিশ্বাস আহিব। যেতিয়া আপোনালোকে এই তিনিটা বস্তুৰ প্ৰতি আপোনালোকে গুৰুত্ব দিব, এই তিনিটা বস্তু যেতিয়া আপোনালোকে যিদিনা আপোনালোকে লাভ কৰিব আৰু সেইদিনা আপোনালোকে জানিব যে ঘৰাৰ দৰে ৰানিং কৰিব পাৰিব। গতিকে গোটেইখিনি কথা আপোনালোকক আজি বুজাই ক'বলৈ চেষ্টা কৰিলোঁ যে ঘৰাৰ দৰে ৰানিং কৰিবলৈ হ'লে আপোনালোকে কি কি কথাৰ ওপৰত গুৰুত্ব দিব লাগিব আৰু কেনেধৰণে প্ৰেক্টিছ কৰিব লাগিব। গতিকে আপোনালোকে বিভিন্ন ধৰণৰ এনেধৰণৰ মিছা প্ৰলোভন ভিডিঅ' চাই আপোনালোকে কেতিয়াও প্ৰেক্টিছ কৰিবলৈ নাযাব। যদি ঘৰাৰ দৰে ৰানিং কৰিবলৈ হয় তেনেহ'লে মই কোৱা কথাৰ ওপৰত গুৰুত্ব দিব। এই ভিডিঅ'টো আপোনালোকে শ্বেয়াৰ কৰক অসমৰ প্ৰতিজন ল'ৰা ছোৱালীকে, যাতে তেওঁলোকে অকণমান উৎসাহ পায় এই ভিডিঅ'টো চোৱাৰ পিছত, যাতে তেওঁলোকে মিছা এনেধৰণৰ ভিডিঅ' চাই বেয়া প্ৰলোভনলৈকে নাযায়, যাতে তেওঁলোকে বিচলিত নহয় লক্ষ্যৰ পৰা। প্ৰতিজন অসমীয়া ল'ৰা ছোৱালীকে এই ভিডিঅ'টো শ্বেয়াৰ কৰক। আজিৰ ভিডিঅ'টোত এইখিনি আছিল। আই হোপ ভিডিঅ'টো চাই আপোনালোকে ভাল পাইছে। যদি ভাল পাইছে লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। শেষত সকলোৰে মংগল কামনা কৰিছোঁ। জয় অসম,